ডিব্ৰুগড় মেডিকেলে ইমান ডাঙৰ ঘটনাটো কৰিব নালাগিছিলে, কিন্তু যেতিয়া ডেড বডিৰ লগত কৰি আছে এনেকৈ আম মানুহৰ লগত কেলে কৰা নাই, কৰিছে নিশ্চয় কৰিছে। অসম মেডিকেল কলেজৰ কাণ্ডক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। মৃত কন্যা সন্তানৰ পৰিৱৰ্তে মাক বাপেকক চমজাই দিলে ল'ৰা সন্তানৰ মৃতদেহ। অসম মেডিকেল কলেজত আজি পুৱা মৃত্যু হৈছিল এটি তিনিমহীয়া কন্যা শিশুৰ। শিৱসাগৰৰ ঢুলীয়াপাৰৰ জোনাকী নগৰৰ অবিনাশ বৰা আৰু দীপজ্যোতি বৰাৰ কন্যা শিশুটিক শনিবাৰে পুৱা পিতৃ মাতৃয়ে ভৰ্তি কৰিছিল AMCHত। আজি পুৱা মৃত্যু ঘটিছিল শিশুটিৰ। তাৰ পাছত যাৱতীয় নথি পত্ৰ পৰীক্ষা কৰি চিকিৎসালয় কৰ্তৃপক্ষই পুৱা মৃত শিশুটিক চমজাই দিছিল পিতৃ মাতৃক। সেই অনুসৰি শিশুটিৰ মৃতদেহ শিৱসাগৰৰ শান্তিবন শ্মশানত অন্ত্যেষ্টিক্ৰিয়াৰ বাবে সাজু কৰাৰ সময়তহে পোহৰ লৈ আহে ভয়ংকৰ তথ্য। কন্যা শিশুৰ পৰিৱৰ্তে AMCH কৰ্তৃপক্ষই পৰিয়ালটোক প্ৰদান কৰে এটি ল'ৰা শিশুৰ মৃতদেহ। ইয়াৰ পাছতে উত্তপ্ত হৈ পৰে পৰিৱেশ। অবিনাশ বৰা ইতিমধ্যে শিৱসাগৰ সদৰ থানাত এক অভিযোগ দাখিল কৰে। আনহাতে শেহতীয়াকৈ লাভ কৰা হৈছে মৃতদেহ সলনিৰ তথ্য। চৰাইদেউ জিলাৰ মৰাণ খুমটাইৰ বাছিৰ আলী নামৰ এজন লোকৰ ডেৰমহীয়া শিশুটি কভিডত আক্ৰান্ত হৈ মৃত্যু হৈছিল অসম চিকিৎসা মহাবিদ্যালয়ত। বাছিৰৰ মৃত সন্তানৰ সৈতে সলনি হৈছিল অবিনাশ বৰাৰ সন্তান। যোৱাকালি ৰাতি লৈ গৈছিলোঁ বেবীটোক বাছিৰ আলীক ডিব্ৰুগড় মেডিকেলত। তাৰপৰা আমি 2-3 ঘণ্টাৰ পাছত ডক্টৰে ক'লে যে ডেথ হ'ল আৰু ল'ৰাটোৰ কভিড ওলালে। সেনেকৈ ৰাতিপুৱা হ'লগৈ, ৰাতিপুৱা আমি যেতিয়া ল'লোঁ বডিটোক তেতিয়া মানে ডক্টৰে দি দিছে আমাক একদম পেকেটিং কৰি কিনে কভিড-19 বুলি কিনে মাৰি কিনে দিছে আৰু খুলিব নোৱাৰি বুলি কৈছে। আমি খোলা খুলি কৰা নাই, তাত কিন্তু দুটা ডেড বডি হৈছে কালি নিশা, এটা শিৱসাগৰ এটা আমাৰ চৰাইদেউ। আমাৰটো আমি লৈ আহিলোঁ, আমিতো জানাজা দি দিলোঁ, আমি খুলি কিনে চোৱাও নাই কি হয় কি নহয়। তাৰপাছত শিৱসাগৰৰ পৰা ফোন আহিছে যে আমাৰ বেবীটো বোলে বদলি হৈছে আপোনালোকৰ লোকত তাত। তেতিয়া আমিতো অবাক হৈ গ'লোঁ কি হ'ল এইটো ঘটনাটো। তাৰপাছত এই ফোনাফোনি হোৱাৰ পাছত আজি এই থানাই গৈ কিনে উদ্ধাৰ কৰিছে যে সঁচাকৈ সেই বেবীটো সেইটো লেডিছৰ। পৰৱৰ্তী সময়ত অসম চিকিৎসা মহাবিদ্যালয়ে ঘটনা সন্দৰ্ভত তৎপৰ হৈ পৰে। চৰাইদেউ জিলাৰ মা মৰা ৰাজচক্ৰৰ অন্তৰ্গত মৰাণৰ খুমটাইৰ পৰা স্থানীয় প্ৰশাসনে মৃতদেহটো খনন কৰি প্ৰশাসনে সলনি কৰি শিৱসাগৰৰ নিজ গৃহলৈ প্ৰেৰণৰ ব্যৱস্থা গ্ৰহণ কৰে। মৰাণৰ পৰা চন্দ্ৰজ্যোতি মিশ্ৰ, ৰিপৰ্ট নিউজ 12, অসম নৰ্থ ইষ্ট। নিউজ 12, অসম নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।